নমস্কার, সামাজিক সাংস্কৃতিক অনুষ্ঠান ডেউকাৰ উদ্যোগত সদৌ অসম ভিত্তিত অনুষ্ঠিত হৈ যোৱা ডক্টৰ অনিমা চৌধুৰীৰ কণ্ঠৰ আধুনিক গীতৰ প্ৰতিযোগিতাৰ আজি আমি ফলাফলসমূহ ঘোষণা কৰিবলৈ ওলাইছোঁ। প্ৰথমে মই যিসকল প্ৰতিযোগীয়ে আমাৰ এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিলে তেখেতসকলক অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ। আমাৰ এই প্ৰতিযোগিতাখনিৰ মুখ্য বিচাৰক আছিলে শ্ৰদ্ধাৰ অনিমা চৌধুৰী বাইদেউ। তেখেতে দুয়োটা শাখাৰ পৰা কেইগৰাকীমান প্ৰতিযোগী বাছনি কৰি উলিয়াইছে। প্ৰথমে মই ক শাখাৰ ফলাফলসমূহ ঘোষণা কৰিবলৈ ওলাইছোঁ। তৃতীয় স্থান পাবলৈ সক্ষম হৈছে তিনিগৰাকী প্ৰতিযোগী, উন্মনা হাজৰিকা, শ্ৰুতি মাধুৰ্য আৰু ছায়ানজ্যোতি কাশ্যপ। দ্বিতীয় স্থানত পাবলৈ সক্ষম হৈছে দুগৰাকী প্ৰতিযোগী, কৌশিকী হাজৰিকা আৰু প্ৰিয়াঞ্চী বৰ্মন। প্ৰথম স্থান পাবলৈ সক্ষম হৈছে প্ৰস্তুতি হাজৰিকা। খ শাখাৰ তৃতীয় স্থান পাবলৈ সক্ষম হৈছে ঋতুৰাজ শৰ্মা, দ্বিতীয় স্থান পাবলৈ সক্ষম হৈছে দৰিণা মহন্ত আৰু প্ৰথম স্থান পাবলৈ সক্ষম হৈছে কৃষ্ণাজ্যোতি মহন্ত। ডেউকাৰ তৰফৰ পৰা বেষ্ট ভিউৱাৰশ্বিপ এৱাৰ্ড এটা প্ৰদান কৰা হয়। এইবাৰ বেষ্ট ভিউৱাৰশ্বিপ এৱাৰ্ড পাবলৈ সক্ষম হৈছে হিয়ামণি নাথ। গতিকে আটাইকেইগৰাকী স্থান পাবলৈ সক্ষম হোৱা প্ৰতিযোগীক আমাৰ তৰফৰ পৰা অভিনন্দন জনালোঁ। আৰু অনিমা বাইদেৱে প্ৰতিযোগীসকলৰ বাবে এটি বাৰ্তা দিছে। আটাইখিনি প্ৰতিযোগীয়ে খুব সুন্দৰকৈ গীত পৰিৱেশন কৰিছে আৰু তেখেতে কৈছে যে এই প্ৰতিযোগিতাখনি বহুত উচ্চ মানদণ্ডৰ হৈছে। আৰু প্ৰতিযোগীসকলৰ কিছুমান ভুল তেখেতে আঙুলিয়াই দিছে, সেইটো হৈছে বিশেষকৈ তালৰ ওপৰত তেওঁ কৈছে যে ইমান সুন্দৰকৈ কেইগৰাকীমান প্ৰতিযোগীয়ে গাইছে কিন্তু তেখেতসকলে তালখন ধৰি ৰাখিবলৈ পৰা নাই, হয়তো ক'ৰবাত মাজত তালখন ওলটি গৈছে, হয়তো ক'ৰবাত স্থায়ীতে দুলাইনমানৰ পিছতে ওলটি গৈছে, পিছত তালখন সম্পূৰ্ণ ওলটি গৈ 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 যায় মানে গৈ গানটো বেয়া হৈ গৈছে। সুৰৰ ক্ষেত্ৰত প্ৰায় ঠিকেই আছে, এইখিনিয়ে তেখেতে কৈছে। আৰু এটি মই ঘোষণা আগবঢ়াবলৈ ওলাইছোঁ, এইবাৰ আমি শ্ৰদ্ধাৰ দীপালী বৰঠাকুৰ বাইদেউৰ গীতৰ প্ৰতিযোগিতা আমি অনুষ্ঠিত কৰিবলৈ ওলাইছোঁ তেখেতে গোৱা গীতসমূহৰ ওপৰত। সেয়েহে আমি খুব কম দিনৰ ভিতৰত এই বিষয়ে আপোনালোকৰ মাজত আমাৰ ফেচবুক পেজ ডেউকা আৰু ডেউকা ইউটিউব চেনেলৰ মাধ্যমেৰে প্ৰচাৰ কৰিম। আৰু যিসকল প্ৰতিযোগীয়ে স্থান পাবলৈ সক্ষম হৈছে তেখেতসকলে আমাৰ যিটো নাম্বাৰ আছিলে দূৰভাষ নাম্বাৰ, সেই নাম্বাৰত যোগাযোগ কৰিব। ধন্যবাদ।